সোণাৰী আইদেউবাৰী যুৱ সংঘৰ উদ্যোগত আইদেউবাৰী খেলপথাৰত ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি উকা ভৰিৰে ফুটবল প্ৰতিযোগিতা। চৰাইদেউ জিলাৰ সোণাৰী আইদেউবাৰী খেলপথাৰত ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি কোভিড মহামাৰী আন্তঃজিলা মুকলি কৰাৰ লগে লগে সোণাৰীত প্ৰথমখন উকা ভৰিৰে ফুটবল খেল প্ৰতিযোগিতা আৰম্ভ কৰা হয় আইদেউবাৰী যুৱ সংঘৰ উদ্যোগত। আজি আইদেউবাৰী খেলপথাৰত 26টা দলৰ মাজত খেলখন পৰিচালনা কৰা হৈছিল। তাৰে আজি 4টা দলৰ মাজত ছেমি ফাইনেল খেলখন আৰম্ভ কৰা হয়। এই ছেমি ফাইনেল খেলখন লংপতীয়া বনাম আইদেউবাৰী এ টীমৰ মাজত আৰম্ভ হয় আৰু দ্বিতীয়খন টিঙালিবাম একাদশ আৰু খাগৰিগান টীমৰ মাজত আৰম্ভ কৰা হয়। অহাকালিলৈ অৰ্থাৎ 12 ছেপ্টেম্বৰত একেখন খেলপথাৰতে ফাইনেল খেলখন অনুষ্ঠিত কৰা হ'ব। এই খেলখনত আইদেউবাৰী পৰিচালকৰ লগতে সোণাৰী বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকিব বুলি কমিটিয়ে জানিবলৈ দিয়ে। যোৱা 3 ছেপ্টেম্বৰ ক্ৰীড়া দিৱস থকাৰ কাৰণে ক্ৰীড়া দিৱসৰ সংগতি লৈ আইদেউবাৰী চাহ বাগিচাৰ খেলপথাৰত এখনি ফুটবল খেল প্ৰতিযোগিতা আৰম্ভ কৰা হৈছিলে। সেই আৰম্ভ মৰ্মে প্ৰায় 26টা দলে অংশগ্ৰহণ কৰি আজি ছেমি ফাইনেল খেলখন নিযুক্তি কৰা হ'ল আৰু এই ছেমি ফাইনেল খেলখন বৰ্তমান চলি আছে। অহা কাইলৈ 12 তাৰিখ 9 মাহ 2021 আমাৰ আইদেউবাৰী খেলপথাৰত ক্ৰীড়া দিৱসৰ উপলক্ষে যি খেল পতা হৈছিল সেই খেলখনৰ অন্তিম ফাইনেল খেল হিচাপে আয়োজিত হ'ব। এই ফাইনেল খেলত আমাৰ বাগিচাৰ প্ৰধান পৰিচালক, সহপৰিচালক তথা আইদেউবাৰী চাহ বাগিচাৰ বয়োজ্যেষ্ঠ খেলুৱৈসকল আৰু দৰ্শকবৃন্দ আৰু লগতে আমাৰ সোণাৰী সদৰ থানাৰ অফিচাৰ আমাৰ মাজত থাকিব।